মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গণিত বিজ্ঞান আৰু উচ্চ গণিতৰ আটাইবোৰ অধ্যায়ৰ MCQৰ ভিডিঅ'ৰ লিংক দি উঠোৱাৰ লগতে আটাইবোৰ অধ্যায়ৰ ভিডিঅ'ৰ লিংক দিয়া হৈ আছে। ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক এটা কমেণ্ট নিশ্চয় কৰিব, বন্ধুসকলৰ লগত যিমান পাৰা শ্বেয়াৰ কৰিব, লগতে এটা কমেণ্ট নিশ্চয় কৰিবা। তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 তোমালোকে দেখাই পাইছা। এই তালিকাখন নিশ্চয় অধ্যয়ন কৰিছে, অধ্যয়ন কৰা নাই যদি এতিয়াই চাই লোৱা। ইয়াৰ ওপৰত ভিত্তি কৰি বহুকেইটা MCQ হয়। তলৰ কোনটো শৈক্ষিক প্ৰদৰ্শনৰ বাবে ৰৈখিক সমীকৰণযোৰৰ অদ্বিতীয় সমাধান থাকিব? অপশ্যন এ ৰেখা দুটা পৰস্পৰ কটাকটি কৰে, অপশ্যন বি পৰস্পৰ মিলি যোৱা দুটা ৰেখা, অপশ্যন চি পৰস্পৰ সমান্তৰাল দুটা ৰেখা, অপশ্যন ডি ওপৰৰ এটাও নহয়। আমি জানো অদ্বিতীয় বা একক সমাধান থাকিবলৈ হ'লে ৰৈখিক সমীকৰণযোৰৰ ৰেখা দুডালে পৰস্পৰ কটাকটি কৰে, গতিকে অপশ্যন এ ৰেখা দুটা পৰস্পৰ কটাকটি কৰে শুদ্ধ উত্তৰ। তলৰ কোনটো লৈখিক প্ৰদৰ্শনৰ বাবে ৰৈখিক সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব? তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 চালে তোমালোকে নিশ্চয় ধৰিব পাৰিবা যে ৰৈখিক সমীকৰণযোৰে নিৰ্দেশ কৰা ৰেখা দুডালত যদি একেটা ৰেখা হয় তেন্তে অসীম সংখ্যক সমাধান থাকে। অৰ্থাৎ অসীম সংখ্যক সমাধান থাকিবলৈ হ'লে পৰস্পৰ মিলি যোৱা দুটা ৰেখা হ'ব লাগিব, গতিকে অপশ্যন বি পৰস্পৰ মিলি যোৱা দুটা ৰেখাই ইয়াত শুদ্ধ উত্তৰ। তলৰ কোনটো লৈখিক প্ৰদৰ্শনৰ বাবে ৰৈখিক সমীকৰণযোৰৰ কোনো সমাধান নাথাকিব? তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 পৰা কোনো সমাধান নাথাকিলে ৰৈখিক সমীকৰণযোৰে প্ৰদৰ্শন কৰা ৰেখা দুডাল পৰস্পৰ সমান্তৰাল হয়। অৰ্থাৎ ৰৈখিক সমীকৰণযোৰৰ ৰেখা দুডাল যদি পৰস্পৰ সমান্তৰাল হয় তেনে সমীকৰণযোৰৰ কোনো উমৈহতীয়া সমাধান নাথাকে, গতিকে ইয়াত অপশ্যন চি পৰস্পৰ সমান্তৰাল দুটা ৰেখা শুদ্ধ উত্তৰ। তলৰ কোনটো লৈখিক প্ৰদৰ্শনৰ বাবে ৰৈখিক সমীকৰণযোৰ সংগত হয়? আমি জানো সংগত সমীকৰণৰ বাবে ৰৈখিক সমীকৰণযোৰৰ উমৈহতীয়া সমাধান থাকিব লাগে। ৰেখা দুটা পৰস্পৰ কটাকটি কৰিলে একক বা অদ্বিতীয় সমাধান পোৱা যায়। পৰস্পৰ মিলি যোৱা দুটা ৰেখা হ'লে অসীম সংখ্যক সমাধান থাকে, গতিকে ইয়াত অপশ্যন এ আৰু বি দুয়োটা শুদ্ধ উত্তৰ। গতিকে অপশ্যন ডিত এ আৰু বি দুয়োটা ক্ষেত্ৰত দিয়া আছে, অপশ্যন ডি আমি শুদ্ধ উত্তৰ হিচাপে আগবঢ়াব লাগিব। তলৰ কোনটো লৈখিক প্ৰদৰ্শনৰ বাবে ৰৈখিক সমীকৰণযোৰ অসংগত হয়? তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 চালে নিশ্চয় ধৰিব পাৰিবা। অসংগত সমীকৰণ অৰ্থাৎ কোনো সমাধান নথকা সমীকৰণ। অৰ্থাৎ সমীকৰণযোৰে প্ৰদৰ্শন কৰা ৰেখা দুডাল পৰস্পৰ সমান্তৰাল হয়, গতিকে এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰৰ অপশ্যন হ'ব চি পৰস্পৰ সমান্তৰাল দুডাল ৰেখা। তলৰ কোনটো চৰ্ত সাপেক্ষে a1x + b1y + c1 = 0 আৰু a2x + b2y + c2 = 0 ৰৈখিক সমীকৰণযোৰৰ একক বা অদ্বিতীয় সমাধান থাকে? তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 চালে নিশ্চয় ধৰিব পাৰিবা। ৰৈখিক সমীকৰণযোৰে যেতিয়া a1/a2 ≠ b1/b2 চৰ্ত মানি চলে তেতিয়া ইহঁতৰ একক বা অদ্বিতীয় সমাধান থাকে, গতিকে অপশ্যন চি ইয়াত শুদ্ধ উত্তৰ। তলৰ কোনটো চৰ্ত সাপেক্ষে a1x + b1y + c1 = 0 আৰু a2x + b2y + c2 = 0 ৰৈখিক সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকে? তোমালোকৰ কিতাপৰ 74 পেজৰ 3.4 তালিকাখন চালে তোমালোকে ধৰিব পাৰিবা যে a1/a2 = b1/b2 = c1/c2 হ'লে ৰৈখিক সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকে, গতিকে ইয়াত অপশ্যন বি শুদ্ধ উত্তৰ। তলৰ কোনটো চৰ্ত সাপেক্ষে a1x + b1y + c1 = 0 আৰু a2x + b2y + c2 = 0 ৰৈখিক সমীকৰণযোৰৰ কোনো সমাধান নাথাকে? তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 চালে তোমালোকে এই সমীকৰণযোৰৰ বাবে a1/a2 = b1/b2 ≠ c1/c2 হ'লে সমীকৰণযোৰৰ কোনো সমাধান নাথাকে, গতিকে এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰৰ অপশ্যনটো হ'ব এ। তলৰ কোনটো চৰ্ত সাপেক্ষে a1x + b1y + c1 = 0 আৰু a2x + b2y + c2 = 0 ৰৈখিক সমীকৰণযোৰ সংগত হয়? তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 পৰা তোমালোকে a1/a2 = b1/b2 = c1/c2 হ'লে সংগত হয়, a1/a2 ≠ b1/b2 হ'লেও সংগত হয়। বি আৰু চি দুয়োটা সত্য, গতিকে অপশ্যন ডিত আছে বি আৰু চি দুয়োটা
ক্ষেত্ৰত গতিকে অপশ্যন ডি শুদ্ধ উত্তৰ তলৰ কোনটো চৰ্ত সাপেক্ষে a1x plus b1y plus c1 is equal to 0 আৰু a2x plus b2y plus c2 is equal to 0 ৰৈখিক সমীকৰণযোৰ অসংগত হয় তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 ত তোমালোকে নিশ্চয় ধৰিব পাৰিছে a1 by a2 is equal to b1 by b2 not is equal to c1 by c2 হলে ৰৈখিক সমীকৰণযোৰ অসংগত হয় অপশন এটা আছে a1 by a2 is equal to b1 by b2 not is equal to c1 by c2 অপশন এ ইয়াত শুদ্ধ উত্তৰ ax plus by plus c is equal to 0 আৰু lx plus my plus n is equal to 0 সমীকৰণ জুৰে a by l not is equal to b by m শর্ত সিদ্ধ কৰে তেন্তে তলৰ কোনটো সত্য অপশন এ কোনো সমাধান নাই অপশন বি একক সমাধান আছে অপশন সি অসীম সংখ্যক সমাধান থাকে অপশন ডি এটাও নহয় তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 চালে তোমালোকে নিশ্চয় ধৰিব পাৰিছা যে a by l not is equal to b by m শর্ত সাপেক্ষে সমীকৰণযোৰৰ একক বা অদ্বিতীয় সমাধান থাকে ইয়াত অপশন বি আছে একক সমাধান অপশন বি এটো প্ৰশ্নৰ শুদ্ধ উত্তৰৰ অপশন ax plus by plus c is equal to 0 আৰু lx plus my plus n is equal to 0 সমীকৰণ জুৰে a by l is equal to b by m is equal to c by n শর্ত সিদ্ধ কৰে তেন্তে তলৰ কোনটো সত্য তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 চালেই তোমালোকে ধৰিব পাৰিবা যে a by l is equal to b by m is equal to c by n শর্ত সিদ্ধ কৰিলে অসীম সংখ্যক সমাধান থাকে ইয়াত অপশন সি আছে অসীম সংখ্যক সমাধান অপশন সি ইয়াৰ শুদ্ধ উত্তৰ ax plus by plus c is equal to 0 আৰু lx plus my plus n is equal to 0 সমীকৰণ জুৰে a by l is equal to b by m not is equal to c by n শর্ত সিদ্ধ কৰে তেন্তে তলৰ কোনটো সত্য তোমালোকৰ কিতাপৰ 74 পেজৰ তালিকা 3.4 ত আছে a by l is equal to b by m not is equal to c by n হলে সমীকৰণযোৰৰ কোনো সমাধান নাথাকে ইয়াত অপশন এ আছে কোনো সমাধান নাই অপশন এ ইয়াত শুদ্ধ উত্তৰ ax plus by plus c is equal to 0 আৰু lx plus my plus n is equal to 0 সমীকৰণ জুৰে a by l is equal to b by m not is equal to c by n শর্ত সিদ্ধ কৰে তেন্তে তলৰ কোনটো সত্য অপশন এ সংগত অপশন বি অসংগত অপশন সি এ আৰু বি দুটা অপশন ডি ওপৰৰ এটাও নহয় আমি জানো a by l is equal to b by m not is equal to c by n শর্ত সিদ্ধ কৰিলে সমীকৰণযোৰ অসংগত হয় অপশন বি আছে অসংগত অপশন বি ইয়াত শুদ্ধ উত্তৰ ax plus by plus c is equal to 0 আৰু lx plus my plus n is equal to 0 সমীকৰণ জুৰে a by l is equal to b by m is equal to c by n শর্ত মানি চলে বা সিদ্ধ কৰে তেন্তে তলৰ কোনটো সত্য অপশন এ সংগত অপশন বি অসংগত অপশন সি এ আৰু বি দুটা অপশন ডি ওপৰৰ এটাও নহয় আমি জানো a by l is equal to b by m is equal to c by n শর্ত সিদ্ধ কৰিলে সমীকৰণযোৰ সংগত হয় অপশন এ আছে সংগত অপশন এ ইয়াত শুদ্ধ উত্তৰ ax plus by plus c is equal to 0 আৰু lx plus my plus n is equal to 0 সমীকৰণ জুৰে a by l not is equal to b by m শর্ত সিদ্ধ কৰে অৰ্থাৎ মানি চলে তেন্তে তলৰ কোনটো সত্য আমি জানো সমীকৰণ জুৰে a by l not is equal to b by m শর্ত মানি চলিলে সমীকৰণযোৰৰ অদ্বিতীয় বা একক সমাধান থাকে অৰ্থাৎ সমীকৰণযোৰ সংগত গতিকে অপশন এ আছে সংগত অপশন এ ইয়াত শুদ্ধ উত্তৰ lx plus my plus n is equal to 0 আৰু px plus qy plus r is equal to 0 সমীকৰণযোৰৰ ৰেখা দুডালে পৰস্পৰ কটাকটি কৰে তেন্তে তলৰ কোনটো সত্য অপশন এ l by p is equal to m by q not is equal to n by r অপশন বি l by p is equal to m by q is equal to n by r অপশন সি l by p not is equal to m by q অপশন ডি ওপৰৰ এটাও নহয় আমি জানো l by p not is equal to m by q হলে সমীকৰণযোৰৰ ৰেখা দুডালে পৰস্পৰ কটাকটি কৰে গতিকে অপশন সি ইয়াত শুদ্ধ উত্তৰ lx plus my plus n is equal to 0 আৰু px plus qy plus r is equal to 0 সমীকৰণযোৰৰ ৰেখা দুডালে পৰস্পৰ একেডাল ৰেখাৰ নিৰ্দেশ কৰে তেন্তে তলৰ কোনটো সত্য আমি জানো এযোৰ সমীকৰণে যেতিয়া এডাল ৰেখাই নিৰ্দেশ কৰে তেতিয়া l by p is equal to m by q is equal to n by r হয় ইয়াত অপশন বি আছে l by p is equal to m by q is equal to n by r অপশন বি শুদ্ধ উত্তৰ lx plus my plus n is equal to 0 আৰু px plus qy plus r is equal to 0 সমীকৰণযোৰৰ ৰেখা দুডালে পৰস্পৰ সমান্তৰাল ৰেখা তেন্তে তলৰ কোনটো সত্য আমি জানো উপৰোক্ত সমীকৰণৰ ৰেখা দুডাল যেহেতু পৰস্পৰ সমান্তৰাল গতিকে ইহতে
L by P is equal to M by Q not is equal to N by R শর্ত মানি চলিব গতিকে অপশন এ ইয়াত শুদ্ধ উত্তৰ x plus 3y is equal to 5 আৰু 3x plus 9y is equal to 15 ৰৈখিক সমীকৰণযোৰৰ সমাধান অদ্বিতীয় বা একক অসীম সংখ্যক নাই ওপৰৰ এটাও নহয় আমি এইটো সমাধান কৰিবলৈ হলে a1 by a2 লিয়াব লাগিব যেটো 1 by 3 b1 by b2 3 by 9 is equal to 1 by 3 হয় c1 by c2 minus 5 by minus 15 is equal to 1 by 3 ইয়াত a1 by a2 is equal to b1 by b2 is equal to c1 by c2 অৰ্থাৎ সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান আছে অপশন বি ইয়াত শুদ্ধ উত্তৰ x plus 3y is equal to 5 আৰু 3x plus 9y is equal to 6 রৈখিক সমীকৰণযোৰৰ সমাধান a1 by a2 1 by 3 b1 by b2 3 by 9 is equal to 1 by 3 c1 by c2 minus 5 by minus 6 is equal to 5 by 6 ইয়াত a1 by a2 is equal to b1 by b2 is equal not is equal to c1 by c2 এইটো শর্ত মানি চলিলে সমীকৰণজনৰ কোনো সমাধান নাথাকে অপশন সি আছে নাই গতিকে অপশন সি ইয়াত শুদ্ধ উত্তৰ x plus 3y is equal to 5 আৰু 3x plus 5y is equal to 6 ৰৈখিক সমীকৰণযোৰৰ সমাধান a1 by a2 is equal to 1 by 3 b1 by b2 is equal to 3 by 5 ইয়াত a1 by a2 not is equal to b1 by b2 আমি জানো a1 by a2 not is equal to b1 by b2 হলে সমীকৰণযোৰৰ অদ্বিতীয় বা একক সমাধান থাকে গতিকে অপশন এ আছে অদ্বিতীয় বা একক সমাধান অপশন এ ইয়াত শুদ্ধ উত্তৰ কেৰ কি মানৰ বাবে 2x plus 3y is equal to 5 আৰু kx plus 9y is equal to 15 সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকে আমি জানো অসীম সমাধানৰ শৰ্ত a1 by a2 is equal to b1 by b2 is equal to c1 by c2 এতিয়া দুয়োটা সমীকৰণৰ সহগবিলাক আৰু ধ্ৰুৱক পদৰ অনুপাত এই সমীকৰণত বহাই দিলে 2 by k is equal to 3 by 9 is equal to 1 by 3 পাম ইয়াৰ পৰা 2 by k is equal to 1 by 3 পৰা আমি পাও k is equal to 6 অৰ্থাৎ k is equal to 6 হলে সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব অপশন ডি আছে 6 গতিকে এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰ অপশন হ'ব ডি কেৰ কি মানৰ বাবে 2x plus 3y is equal to 5 আৰু kx plus 9y is equal to 15 সমীকৰণযোৰৰ অদ্বিতীয় সমাধান থাকে আমি জানো অদ্বিতীয় সমাধানৰ শর্ত a1 by a2 not is equal to b1 by b2 ইয়াত a1 হৈছে 2 a2 হৈছে k b1 হৈছে 3 আৰু b2 হৈছে 9 এই মান এই শর্তত বহাই দিলে 2 by k not is equal to 3 by 9 অর্থাৎ 1 by 3 গতিকে k not is equal to 6 হ'ব k not is equal to 6 অপশন সি আছে অপশন সি ইয়াত শুদ্ধ উত্তৰ কেৰ কি মানৰ বাবে 2x plus 3y is equal to 5 আৰু 6x plus 9y is equal to k সমীকৰণজনৰ কোনো সমাধান নাথাকে কোনো সমাধান নথকাৰ শৰ্ত a1 by a2 is equal to b1 by b2 not is equal to c1 by c2 b1 by b2 not is equal to c1 by c2 আমি b1 is equal to 3 b2 is equal to 9 c1 is equal to 5 আৰু c2 k বহুৱাই আমি পাও k not is equal to 15 অপশন এ আছে k not is equal to 15 অপশন এ ইয়াত শুদ্ধ উত্তৰ পিৰ কি মানৰ বাবে তলত দিয়া সমীকৰণযোৰৰ এটা অদ্বিতীয় সমাধান আছে 4x plus py plus 8 is equal to 0 2x plus 2y plus 2 is equal to 0 অদ্বিতীয় সমাধানৰ শর্ত a1 by a2 not is equal to b1 by b2 a1 4 a2 2 b1 p b2 2 এই মানকেইটা আমি অদ্বিতীয় সমাধানৰ শর্তত বহুৱাই পাও 4 by 2 not is equal to p by 2 p not is equal to 4 অপশন বি আছে p not is equal to 4 অপশন বি শুদ্ধ উত্তৰ পিৰ কি মানৰ বাবে px - y is equal to 2 আৰু 6x - 2y is equal to 3 সমীকৰণযোৰৰ একমাত্ৰ সমাধান থাকিব একমাত্ৰ সমাধানৰ শর্ত a1 by a2 not is equal to b1 by b2 ইয়াত a1 p b1 - 1 a2 6 b2 - 2 শর্তত বহুৱাই আমি পাও p by 6 not is equal to -1 by -2 এটো আমি সমাধান কৰিলে পাই যাও p not is equal to 3 অপশন এ আছে p not is equal to 3 গতিকে অপশন এ ইয়াত শুদ্ধ উত্তৰ পিৰ কি মানৰ বাবে px - 5y is equal to 2 আৰু 6x plus 2y is equal to 7 সমীকৰণযোৰৰ কোনো সমাধান নাথাকে কোনো সমাধান নথকাৰ শর্ত a1 by a2 is equal to b1 by b2 not is equal to c1 by c2 a1 p b1 - 5 c1 - 2 a2 6 b2 2
C2 minus 7 এতিয়া আমি শর্তত বহুৱাই পাও P/6 is equal to minus 5/2 not is equal to minus 2/-7 এতিয়া P/6 is equal to minus 5/2 ৰ মাজত আমি সমাধান কৰিলে P is equal to minus 15 পাও অপশন ডি minus 15 আছে অপশন ডি ইয়াত শুদ্ধ উত্তৰ m ৰ কি মানৰ বাবে 2x plus my is equal to 6 আৰু x plus 2y is equal to 3 সমীকৰণজোৰৰ অসীম সংখ্যক সমাধান থাকিব আমি জানো অসীম সমাধানৰ শৰ্তটো a1 by a2 b is equal to b1 by b2 is equal to c1 by c2 a1 to b1 m আৰু c1 minus 6 a2 1 b2 2 c2 minus 3 শৰ্তত বহুৱাই পাও 2 by 1 is equal to m by 2 is equal to 6 by 3 এতিয়া আমি এটো 2 by 1 is equal to m by 2 এখিনি সমাধান কৰিলে m is equal to 4 পাও অপশন ডি আছে 4 অপশন ডি ইয়াৰ শুদ্ধ উত্তৰ p ৰ কি মানৰ বাবে x plus 5y is equal to 2 আৰু 3x plus 15y is equal to p সমীকৰণজোৰৰ অসীম সংখ্যক সমাধান থাকে অসীম সমাধানৰ শৰ্ত a1 by a2 is equal to b1 by b2 is equal to c1 by c2 प्रथम समीकरणर पर a1 is equal to 1 b1 is equal to 5 c1 is equal to -2 द्वितीय समीकरणर पर a2 is equal to 3 b2 is equal to 15 c2 is equal to -p समीकरण शर्तत आमी बहुवाई पाओ 1/3 is equal to 5/15 is equal to 2/p 1/3 আৰু 2/p ৰ মাজত আমি সমাধান কৰিলে p is equal to 6 পাও অপশন এ আছে p is equal to 6 অপশন এ শুদ্ধ উত্তৰ m ৰ কি মানৰ বাবে 2x my is equal to 6 আৰু x 2y is equal to 3 সমীকৰণজোৰৰ একক বা অদ্বিতীয় সমাধান থাকিব একক বা অদ্বিতীয় সমাধানৰ শৰ্ত a1 by a2 not is equal to b1 by b2 ইয়াত a1 হ'ব 2 b1 হ'ব m a2 হ'ব 1 b2 হ'ব 2 এটো শর্তত বহুৱাই ইমানখিনি পাও 2 by 1 not is equal to m by 2 সমাধান কৰিলে m not is equal to 4 পাও অপশন ডি তাছ m not is equal to 4 অপশন ডি ইয়াত শুদ্ধ উত্তৰ p ৰ কি মানৰ বাবে x plus 5y is equal to 2 আৰু 3x plus py is equal to 15 সমীকৰণজোৰৰ একক বা অদ্বিতীয় সমাধান থাকিব আমি জানো একক বা অদ্বিতীয় সমাধানৰ শৰ্ত a1 by a2 not is equal to b1 by b2 प्रथम समीकरणर पर a1 1 होबो b1 5 होबो द्वितीय समीकरणर पर a2 3 होबो b2 p होबो एते आमी शर्तत बहुवाई 1/3 not is equal to 5/p p not is equal to 15 ऑप्शन डी আছে p not is equal to 15 ऑप्शन डी শুদ্ধ উত্তৰ যদি lq not is equal to pm তেন্তে lx plus my is equal to n আৰু px plus qy is equal to r সমীকৰণজোৰৰ বাবে তলৰ কোনটো সত্য দিয়া আছে lq not is equal to pm এতিয়া আমি যদি p2 বাফালে আনো আৰু q2 হুফালে লৈ যাও lq by l by p not is equal to m by q যেটোৱে a1 by a2 not is equal to b1 by b2 শর্ত সিদ্ধ কৰিছে এই শর্ত সিদ্ধ কৰা মানে একক বা অদ্বিতীয় সমাধান থকাৰ শর্ত অপশন এ আছে একক বা অদ্বিতীয় সমাধান ইয়াত শুদ্ধ উত্তৰ যদি lq not is equal to pm তেন্তে lx plus my is equal to n আৰু px plus qy is equal to r সমীকৰণজোৰৰ বাবে তলৰ কোনটো সত্য ইয়াত দিয়া আছে lq not is equal to pm এতিয়া p2 বাফালে আনিলে আৰু q2 হুফালে আনিলে l by p not is equal to m by q হয় যেটো a1 by a2 not is equal to b1 by b2 আহিৰ হয় a1 by a2 not is equal to b1 by b2 শর্ত মানি চলা সমীকৰণজোৰ সংগত হয় আৰু ইহতে পৰস্পৰ এটা বিন্দুত কটাকটি কৰে অপশন এ আছে পৰস্পৰ কটাকটি কৰা ৰেখা অপশন এ ইয়াত শুদ্ধ উত্তৰ যদি lq not is equal to pm তেন্তে lx plus my is equal to n আৰু px plus qy is equal to r সমীকৰণজোৰৰ বাবে তলৰ কোনটো সত্য দিয়া আছে lq not is equal to pm p2 বাফালে আনিলে আৰু q2 হুফালে আনিলে l by p not is equal to m by q যেটো a1 by a2 not is equal to b1 by b2 আহিৰ হয় আমি জানো ৰৈখিক সমীকৰণজোৰৰ a1 by a2 not is equal to b1 by b2 আহিৰ হলে সমীকৰণজোৰৰ সহগবোৰ এই শর্তটো মানি চলিলে সমীকৰণজোৰ সংগত হয় অপশন এ আছে সংগত অপশন এ শুদ্ধ উত্তৰ যদি lq is equal to pm আৰু mr is equal to qn
তেন্তে lx প্লাছ my প্লাছ n ইজ ইকুৱেল টু 0 আৰু px প্লাছ qy প্লাছ r ইজ ইকুৱেল টু 0 সমীকৰণযোৰৰ বাবে তলৰ কোনটো সত্য দিয়া আছে lq ইজ ইকুৱেল টু pm q2 সোঁফালে নিলে p2 বাওঁফালে আনিলে l/p ইজ ইকুৱেল টু m/q একেদৰে mr ইজ ইকুৱেল টু qn r2 সোঁফালে নিলে আৰু q2 বাওঁফালে আনিলে m/q ইজ ইকুৱেল টু n/r এতিয়া এই দুয়োটা লগ লগাই দিলে l/p ইজ ইকুৱেল টু m/q ইজ ইকুৱেল টু n/r যিটো a1/a2 ইজ ইকুৱেল টু b1/b2 ইজ ইকুৱেল টু c1/c2 আৰ্হিৰ হয় এই আৰ্হি মানি চলিলে সমীকৰণযোৰ কি হয় অসীম সংখ্যক সমাধান থাকে অপশন বিত আছে অসীম সংখ্যক সমাধান অপশন বি ইয়াত শুদ্ধ উত্তৰ যদি lq ইজ ইকুৱেল টু pm আৰু mr নট ইজ ইকুৱেল টু qn এই প্ৰশ্নটো আগৰ প্ৰশ্নটোতকৈ mr ইজ ইকুৱেল টু qn আছিল এটোত mr নট ইজ ইকুৱেল টু qn তেন্তে lx প্লাছ my প্লাছ n ইজ ইকুৱেল টু 0 আৰু px প্লাছ qy প্লাছ r ইজ ইকুৱেল টু 0 সমীকৰণযোৰৰ বাবে তলৰ কোনটো সত্য lq ইজ ইকুৱেল টু pm q2 সোঁফালে নিলে p2 বাওঁফালে নিলে l/p ইজ ইকুৱেল টু m/r আৰু আনটো mr নট ইজ ইকুৱেল টু qn q বাওঁফালে নিলে r2 সোঁফালে নিলে m/q নট ইজ ইকুৱেল টু n/r এই দুটাৰ পৰা আমি পাওঁ l/p ইজ ইকুৱেল টু m/q নট ইজ ইকুৱেল টু n/r যেটো a1/a2 ইজ ইকুৱেল টু b1/b2 নট ইজ ইকুৱেল টু c1/c2 আৰ্হিৰ হয় এই আৰ্হিৰ সমীকৰণযোৰৰ কোনো সমাধান নাথাকে অপশন সি কোনো সমাধান নাই অপশন সি শুদ্ধ উত্তৰ যদি lq ইজ ইকুৱেল টু pm আৰু mr নট ইজ ইকুৱেল টু qn তেন্তে lx প্লাছ my প্লাছ n ইজ ইকুৱেল টু 0 আৰু px প্লাছ qy প্লাছ r ইজ ইকুৱেল টু 0 সমীকৰণযোৰৰ বাবে তলৰ কোনটো সত্য lq ইজ ইকুৱেল টু pm p2 বাওঁফালে আনিলে q2 সোঁফালে নিলে l/p ইজ ইকুৱেল টু m/q mr নট ইজ ইকুৱেল টু qn q বাওঁফালে আনি r2 সোঁফালে নিলে m/q নট ইজ ইকুৱেল টু n/r এই দুটাৰ পৰা আমি পাওঁ l/p ইজ ইকুৱেল টু m/q নট ইজ ইকুৱেল টু n/r যেটো a1/a2 ইজ ইকুৱেল টু b1/b2 নট ইজ ইকুৱেল টু c1/c2 আৰ্হিৰ হয় এই আৰ্হিৰ সমীকৰণযোৰ প্ৰদৰ্শন কৰা ৰেখা দুডাল পৰস্পৰ সমান্তৰাল হয় অপশন সিত আছে সমান্তৰাল ৰেখা অপশন সি ইয়াত শুদ্ধ উত্তৰ যদি lq ইজ ইকুৱেল টু pm আৰু mr ইজ ইকুৱেল টু qn তেন্তে lx প্লাছ my প্লাছ r ইজ ইকুৱেল টু 0 আৰু px প্লাছ qy প্লাছ r ইজ ইকুৱেল টু 0 সমীকৰণযোৰৰ বাবে তলৰ কোনটো সত্য lq ইজ ইকুৱেল টু pm q2 সোঁফালে নিলে p বাওঁফালে নিলে l/p ইজ ইকুৱেল টু m/q mr ইজ ইকুৱেল টু qn r2 সোঁফালে নিলে q2 বাওঁফালে নিলে m/q ইজ ইকুৱেল টু n/r এই দুয়োটাৰ পৰা আমি পাওঁ l/p ইজ ইকুৱেল টু m/q ইজ ইকুৱেল টু n/r যেটো a1/a2 ইজ ইকুৱেল টু b1/b2 ইজ ইকুৱেল টু c1/c2 আৰ্হিৰ হয় এই আৰ্হিৰ ৰৈখিক সমীকৰণযোৰৰ সমাধান পৰস্পৰ মিলি যোৱা ৰেখা হয় অপশন বিত আছে মিলি যোৱা দুটা ৰেখা অপশন বি ইয়াত শুদ্ধ উত্তৰ যদি lq ইজ ইকুৱেল টু pm আৰু mr ইজ ইকুৱেল টু qn তেন্তে lx প্লাছ my প্লাছ n ইজ ইকুৱেল টু 0 আৰু px প্লাছ qy প্লাছ r ইজ ইকুৱেল টু 0 সমীকৰণযোৰৰ বাবে তলৰ কোনটো সত্য lp ইজ ইকুৱেল টু pm p বাওঁফালে নি q সোঁফালে নিলে l/p ইজ ইকুৱেল টু m/q mr ইজ ইকুৱেল টু qn q2 বাওঁফালে নি r2 সোঁফালে নিলে m/q ইজ ইকুৱেল টু n/r এই দুয়োটাৰ পৰা পাওঁ l/p ইজ ইকুৱেল টু m/q ইজ ইকুৱেল টু n/r যেটো a1/a2 ইজ ইকুৱেল টু b1/b2 ইজ ইকুৱেল টু c1/c2 আৰ্হিৰ হয় যাৰ অসীম সংখ্যক সমাধান থাকে অৰ্থাৎ সমীকৰণযোৰ সংগত হয় যদি lq ইজ ইকুৱেল টু pm আৰু mr নট ইজ ইকুৱেল টু qn তেন্তে lx প্লাছ my প্লাছ n ইজ ইকুৱেল টু 0 আৰু px প্লাছ qy প্লাছ r ইজ ইকুৱেল টু 0 সমীকৰণযোৰৰ বাবে তলৰ কোনটো সত্য lq ইজ ইকুৱেল টু pm ইয়াৰ পৰা l/p ইজ ইকুৱেল টু m/q mr নট ইজ ইকুৱেল টু qn ইয়াৰ পৰা m/q নট ইজ ইকুৱেল টু n/r এই দুয়োটাৰ পৰা l/p m/q নট ইজ ইকুৱেল টু n/r যেটো a1/a2 ইজ ইকুৱেল টু b1/b2 নট ইজ ইকুৱেল টু c1/c2 আৰ্হিৰ হয় এই সমীকৰণযোৰৰ কোনো সমাধান নাথাকে অৰ্থাৎ সমীকৰণযোৰ অসংগত হয় x plus y is equal to 1 সমীকৰণৰ ৰেখাডালে অক্ষ দুডালৰ লগত গঠন কৰা ত্ৰিভুজৰ কালি অপশন এ 1/2 বৰ্গ একক অপশন বি 1 বৰ্গ একক অপশন সি 1.5 বৰ্গ একক অপশন ডি 2 বৰ্গ একক ইয়াত অপশন এ 1/2 বৰ্গ একক শুদ্ধ উত্তৰ x by a plus y by b is equal to 1 সমীকৰণৰ ৰেখাডালে
অক্ষ দুডালৰ লগত গঠন কৰা ত্ৰিভুজৰ কালি অপশ্যন এ 1 বৰ্গ একক, অপশ্যন বি 1/2 AB বৰ্গ একক, অপশ্যন চি AB বৰ্গ একক, অপশ্যন ডি 2AB বৰ্গ একক। ইয়াত অপশ্যন বি 1/2 AB বৰ্গ একক শুদ্ধ উত্তৰৰ অপশ্যন। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক এটা কমেণ্ট নিশ্চয় কৰিব। বন্ধুসকলৰ লগত যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা, লগতে এটা কমেণ্ট কৰিবা। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গণিত বিজ্ঞান আৰু উচ্চ গণিতৰ আটাইবোৰ অধ্যায়ৰ MCQ ভিডিঅ'ৰ লিংক দিয়া হৈ আছে। তোমালোকে এই লিংকৰ জৰিয়তে ভিডিঅ'বোৰ চাই যাব পাৰা।